নিশ্চিতভাৱে পৰিৱেশ যথেষ্ট আচলতে বেয়া হৈ পৰিছে, যিহেতু শালমৰাৰ যি কামজান নামৰ সেই বিশেষ অঞ্চলটো ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ কৰাল কাষত পৰিছে আৰু কামজানৰ যি কান্দোন, কামজানৰ যি আচলতে আৱেগ বেদনা সেই পৰিৱেশ আমি দেখাই আছোঁ। আৰু এই মুহূৰ্তত এটা ঘৰ ভাঙি থকা হৈছে, সপোনৰ যিখন ঘৰ সেই ঘৰখন ইতিমধ্যে ভঙাৰ কাম ইয়াত চলি আছে আৰু এই ঘৰখন ভাঙি আচলতে অন্য এঠাইলৈ লৈ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াত মই দেখাইছোঁ আচলতে এইখন এখন সপোনৰ ঘৰ আৰু এই ঘৰখন আচলতে ব্ৰহ্মপুত্ৰৰ কৰাল কাষৰ বাবে ইতিমধ্যে ভাঙি অন্য এঠাইলৈ লৈ যাব লগা এক পৰিৱেশ সৃষ্টি হৈছে। আৰু ইয়াৰ মাজুলীৰ আজিৰ দৃশ্য নহয়, আচলতে মাজুলীত সচৰাচৰ দেখি থকা এক দৃশ্য আচলতে নৈপৰীয়া যিসমূহ এলেকা আছে, যিহেতু শালমৰাৰ দৰে এটা বৃহৎ অঞ্চল ইতিমধ্যে নৈত নিশেষ গৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আচলতে এই মুহূৰ্তত ইয়াৰ যিসমূহ আচবাব আছিলে, লাম লাকুটি আছিলে, সেইসমূহ যেনে তেনে উদ্ধাৰ কৰি আচলতে লৈ যাব লাগিব, যিহেতু কাষত প্ৰায় 20 মিটাৰ দূৰতে আচলতে ইতিমধ্যে ব্ৰহ্মপুত্ৰ আৰু সেই ব্ৰহ্মপুত্ৰৰ নদীখন ইতিমধ্যে সোমাই পৰিছে আৰু ঘৰটোৰ ইতিমধ্যে যিসমূহ আচবাব সকলো লৈ যোৱা হৈছে। মই ঘৰৰ গৰাকী আছে, মই গৃহিণীগৰাকীৰ লগতে কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ কি ক'ব আৰু এই মুহূৰ্তত ক'লৈ যাম বুলি ভাবিছে? আমাৰ কোনো মাটি বাৰী নাই, মুঠতে আমি ঘৰটো নিশ্চয়তা নাই, মানে আমি এতিয়া ঘৰটো বচাম বুলি যেন তেনে ভাঙি মেলি পেলাই কোনোবা ঠাইতে ৰাখি থৈছোঁ আৰু। কোনো মাটি বাৰী নাই, ক'ত যাম মানে পাত্তা নাই, আমি কোনো সীমা নাই মানে আমাৰ। আচলতে কঠোৰ পৰিশ্ৰম কৰি এখন ঘৰ বনোৱা হয়, ঘৰ এখন বনাবলৈ যিমান কষ্ট হয় আচলতে এদিনতে ভাঙিব লগা হৈছে। দুখ লাগিছে নে বেজাৰ লাগিছে নে আপোনাৰ? দুখ লাগিছে, কি ক'ম আৰু, মানে বুজাব নোৱাৰা দুখ লাগিছে আৰু। এনেকুৱা এখন ঘৰ যে আমি বনাব পাৰিম আশা নাই মানে, খুব কষ্টৰে বনাইছিলোঁ ঘৰখন। বহুত বেয়া লাগিছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক অনুৰোধ জনাইছোঁ, কামজান এলেঙিৰ নদীপৰীয়াৰ যিখিনি মানুহ সেই মানুহখিনিক অতি সোনকালে সুব্যৱস্থা কৰিব লাগে, অন্ততঃ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে। হিমন্ত বিশ্ব শৰ্মাদেৱক অনুৰোধ কৰিছোঁ, অন্ততঃ বিধায়ক আহি তেখেতে ইয়াত চকী, অসমৰ বিভিন্ন প্ৰান্তত হৈছে যদিও শালমৰাত বৰ বেলেগ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে, এই মানুহখিনিক যিকোনো প্ৰকাৰে সংস্থাপনৰ ব্যৱস্থা কৰক। আৰু খোৱা পানীৰ অসুবিধাও হৈছে, অন্ন বস্ত্ৰ বাসস্থান সম্পূৰ্ণ শেষ হৈ গৈছে, এই মানসিকৰ অন্তত ব্যৱস্থা কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক অনুৰোধ কৰিছোঁ। আৰু বিষয়ববীয়াও আহক, বিধায়ক আহক, এতিয়ালৈকে বিধায়ক অহা নাই, এই সমস্যাৰ সম্পৰ্কে তেখেতে আচলতে বুজ লওকহি আৰু অতি সোনকালে ব্যৱস্থা কৰক। য'ত সুৰক্ষা হ'বলৈ আছিলে তাত কেৱল লুণ্ঠন চলিলে আৰু সেয়া আছিলে ঠিকে কোম্পানী আৰু ব্ৰহ্মপুত্ৰ বোৰ্ড জিলা ছাত্ৰ সন্থা আছে, কি ক'ব? না, মূল কথাটো হ'ল আজি আমি আহি জিলা ছাত্ৰ সন্থাই যিটো পৰিৱেশ দেখিলোঁ অতি বেদনাদায়ক আৰু মৰ্মান্তিক পৰিৱেশ। গতিকে এই মানুহখিনিয়ে নিজৰ সপোনৰ ঘৰখন এসময়ত গঢ়িছিল আৰু আজি তেওঁলোকে ভাঙি আছে। এতিয়া ক'লৈ যাব তেওঁলোকৰ নিশ্চয়তা নাই, তেওঁলোকৰ নিজা মাটি নাই, তেওঁলোকে এতিয়া ভাঙি মাত্ৰ কেৱল মাত্ৰ বস্তুকেইটা বচাই আছে। গতিকে আমি অসম চৰকাৰক এটা কথা দাবী জনাইছোঁ, কামজান এলেঙিৰ এই যি 8টা পৰিয়াল ইতিমধ্যে গৈছে আৰু প্ৰায় 40টা পৰিয়াল যাবলৈ বাকী আছে, তেওঁলোকে ইতিমধ্যে ঘৰ দুৱাৰ ভাঙি আছে, এইসকলক তাৎক্ষণিকভাৱে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে আৰু অসম চৰকাৰে অতি শীঘ্ৰে তাৎক্ষণিকভাৱে উদ্যোগ ল'ব লাগে, জিলা প্ৰশাসনক নিৰ্দেশ দিব লাগে এই মানুহখিনিক থাকিব পৰাকৈ, মানুহৰ যিটো মৌলিক অধিকাৰ অন্ন বস্ত্ৰ বাসস্থান, এই মৌলিক অধিকাৰকেইটা যাতে খৰ্ব নহয় তাৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি অসম চৰকাৰক দাবী জনাইছোঁ, জিলা প্ৰশাসনক আমি আহ্বান জনাইছোঁ তাৎক্ষণিকভাৱে এই পৰিয়ালসমূহৰ ব্যৱস্থা গ্ৰহণ কৰক। আৰু তাৰ লগে লগে ইয়াত যিটো খহনীয়া চলি আছে, এই প্ৰবল খহনীয়া 2014 চনমানৰ পৰা এই খহনীয়া আৰম্ভ হৈছে। গতিকে 14 চনৰ পৰা ব্ৰহ্মপুত্ৰ বোৰ্ড, টি কে এজেঞ্চি কোনেও ইয়াক খহনীয়া এই নিৰ্মূল কৰিব আজিলৈকে নোৱাৰিলে। ব্ৰহ্মপুত্ৰ বোৰ্ড বগাহাটীত পৰিণত হ'ল, টি কে কোম্পানীয়ে শ শ কোটি টকা ইয়াত লুণ্ঠন ৰাজ আৰম্ভ কৰিলে, 237 কোটি টকাৰ তেওঁলোকে বেংক ৰিবেটমেণ্ট RCC পাৰ্কুমাৰ পাইনৰ কাম আৰম্ভ কৰি তেওঁলোকে ইয়াত লুণ্ঠন চলালে। গতিকে আমি আহ্বান জনাইছোঁ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক এই ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু টি কে কোম্পানীৰ ওপৰত উচ্চ পৰ্যায়ৰ তদন্ত কৰি টি কেক ব্লেকলিষ্টেড কৰিব লাগে আৰু ব্ৰহ্মপুত্ৰ বোৰ্ডক কঠোৰতম শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি জিলা ছাত্ৰ সন্থাই দাবী জনাইছোঁ।